গাইজ লাষ্ট ভিডিঅ'ত আপোনালোকে দেখা পাইছিলে এই যিটো বাইকৰ হৰ্ণ আছিলে এতিয়া আমি মিউজিক চিষ্টেমত লগাই দিছিলোঁ আৰু চাইছিলোঁ ই গান কয়নে নাই কাৰণ ইও এটা স্পীকাৰে হয় চ' ৰিজাল্ট কি হৈছিলে আপোনালোকে যদি নাজানে যদি সেই ভিডিঅ'টো চোৱা নাই এবাৰ গৈ চেক কৰিব এইটো ভিডিঅ' চোৱাৰ পিছত এণ্ড এইটো ভিডিঅ'ত কি এইটো ভিডিঅ'ত আমিও ছেইম কাম কৰিবলৈ গৈছোঁ কিন্তু উল্টা পাল্টাকৈ তো আমাৰ যি বাইক আছে সেই বাইকত সাধাৰণতে এই হৰ্ণটো লগোৱা থাকে তো আজি আমি এই হৰ্ণৰ ঠাইত আমি এই হৰ্ণটো লগাবলৈ গৈ আছোঁ এয়া কি আপোনালোকে বুজিয়ে পাইছে এইটো হ'ল এটা স্পীকাৰ যদিও এইটোও স্পীকাৰ হয় এইটো এটা বেলেগ টাইপৰ স্পীকাৰ হয় ইয়াৰ কাম হ'ল টিট টিট এনেকুৱা চাউণ্ড প্ৰডিউচ কৰা আৰু ইয়াৰ কাম হ'ল সফ্ট সাউন্ড যেনেকুৱা গান কোৱা কথা কোৱা এনেকুৱা ধৰণৰ সাউন্ড প্ৰডিউচ কৰা বেসিক্যালি দুটাই সেম বস্তু সো ইয়াত আমি গান বজাই চাইছিলোঁ ই কেনেকুৱা ৰেসপন্স কৰে সো ইয়াত আমি আজি সেই হৰ্ণ বজাই চাম ই কেনেকুৱা ৰেসপন্স কৰে তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বাইকত আমি সেইটো এতিয়া লগাবলৈ গৈ আছোঁ কি উল্টা পাল্টা কাম তো আপোনালোকে গমে পায় এইটো চেনেলত আমি উল্টা পাল্টা কামে কৰোঁ চবেই যদি সিধা কাম কৰোঁ কেনেকৈ চলিব গাইজ সো আপোনালোকে যদি এই উল্টা পাল্টা কামবোৰ চাই ভাল পায় নিশ্চয় এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এই উল্টা পাল্টা কামবোৰৰ লগতে আমি বহুত বস্তু শিকাবলৈ এক্সপেৰিমেণ্ট কৰি দেখুৱাবলৈ চেষ্টা কৰোঁ সো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ এই স্পীকাৰটো এতিয়া আমি বাইকত লগাবলৈ গৈ আছোঁ বলক সো গাইজ এইখন হ'ল মোৰ বাইক তো হৰ্ণটো ইয়াতে যিটো হৰ্ণ লগোৱা আছে এইটো হৰ্ণ এইটো এতিয়া ৰিপ্লেচ কৰিবলৈ গৈ আছোঁ চাওক এইটো হৰ্ণ এতিয়া প্ৰথমতে ৰিমুভ কৰি লওঁ তাৰপিছত এই যিটো স্পীকাৰ আছে এই স্পীকাৰটো হৰ্ণটোৰ ঠাইত লগাই দিম তাৰপিছত টেষ্টিং কৰিম তো বলক আমি প্ৰথমতে কানেকশ্যনটো খুলি লওঁ গাইজ হৰ্ণটো আমি ৰিমুভ কৰি দিলোঁ এতিয়া এই যি স্পীকাৰ আছে এইটো আমি ইনষ্টল কৰিবলৈ গৈ আছোঁ ছেইম হৰ্ণৰ ঠাইত আমি এই স্পীকাৰটো ইয়াতে এনেকৈ লগাই দিম আৰু তাৰপিছতে টেষ্টিং কৰিম কানেকশ্যন কৰিয়ে তো ইয়াতে চাওক যি দুটা ৱেৰ আমাৰ হৰ্ণত লগোৱা আছিলে সেই ৱেৰ দুটা আমি এই স্পীকাৰত এতিয়া লগাই দিম তো তাৰ কাৰণে ইয়াতে অলৰেডি স্পীকাৰত দুটা ৱেৰ লগাই আছে চ' আমি জাষ্ট চিম্পলি নেগেটিভ টু নেগেটিভ পজিটিভ টু পজিটিভ আমি সেই হৰ্ণত থকা ৱেৰ দুটাত আমি লগাই দিম চ' এনেকৈ ইয়াৰ কানেকশ্যন কমপ্লিট হৈ যাব চ' দেখা পাইছে আমি লগাই আছোঁ চ' লগাৰ হোৱাৰ পিছতে এতিয়া চাব আপোনালোকে ফাইনেল ৰিজাল্ট চ' গাইজ অল কমপ্লিট কানেকশ্যনো হৈ গ'ল চ' বাইকখন এয়া ষ্টাৰ্ট কৰি চালোঁ চ' অল অ'কে চ' ফাইনেলি এয়া মই দিবলৈ গৈ আছোঁ চাইছে ৰিয়েকশ্যন চাব চাউণ্ড চাক মাই গড যিটো মানে এনেকৈ হৰ্ণটা চ' গাইজ এয়াই হয় যেতিয়া আমি হৰ্ণৰ ঠাইত স্পীকাৰ লগাই দিওঁ চ' কেনেকুৱা লাগিছে ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চ' আজিলৈ মানে লগ পাইছোঁ নেক্সট ভিডিঅ'